থাকো যদি যাব লাগে ভরাই ঘাটো নুই পাৰত দেখা বন্ধু নেথাকিবাৰ। অসমৰ লগতে শিৱসাগৰ জিলালৈ গৌৰৱ কঢ়িয়াই আনিলে পাৰ্থপ্ৰতিম ৰাজগড়ে। সংগীতৰ প্ৰতি বিশেষ আগ্ৰহ থকা পাৰ্থপ্ৰতিমে সৰুৰে পৰা জড়িত হৈ আছে গীত গোৱাত। কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ পিতৃ মাতৃ অনুপ্ৰেৰণাত সংগীত চৰ্চা অব্যাহত ৰাখিছে। হয়, আমি ক'ব বিচাৰিছোঁ শিৱসাগৰ জিলাৰ তেলপানী কোঁৱৰ গাঁৱৰ বিজিত ৰাজগড় আৰু জিন্তি ৰাজগড়ৰ একমাত্ৰ সন্তান পাৰ্থপ্ৰতিম ৰাজগড়ৰ বিষয়ে। পাৰ্থপ্ৰতিমে সৰ্বভাৰতীয় পৰ্যায়ত অনুষ্ঠিত কৰা গল্ডেন ভইচ অনলাইন ছিংগিং প্ৰতিযোগিতা 21ত অংশগ্ৰহণ কৰি অসমৰ হৈ প্ৰথম স্থান দখল কৰি গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। পাৰ্থপ্ৰতিমৰ এই সফলতাত পিতৃ মাতৃ আনন্দ আত্মসাৰ হৈ পৰিছে। গৌৰীসাগৰৰ পৰা শ্ৰদ্ধা মলিৰ ৰিপৰ্ট, ৰিপাব্লিক নিউজ। যদি যাব লাগে ভৰাই ঘাটলৈ পাৰত দেখা বন্ধু নেথাকিবাৰ। যদি যাব লাগে ভৰাই ঘাটলৈ পাৰত দেখা শ্ৰী পাৰ্থপ্ৰতিম ৰাজগড়। সৰ্বভাৰতীয় পৰ্যায়ত অনুষ্ঠিত কৰা গল্ডেন ভইচ অৱ অনলাইন ছিংগিং কম্পিটিশ্যন ছিজন ওৱানত মই অংশগ্ৰহণ কৰিছিলোঁ আৰু ইতিমধ্যে ফলাফল ঘোষণা হৈছে আৰু গম পাইছোঁ যে মই ফাৰ্ষ্ট পজিশ্যন পাবলৈ সক্ষম হৈছোঁ তাত। যি কৰ্তৃপক্ষই এই অনুষ্ঠানটি অনুষ্ঠিত কৰিছিলে সেই কৰ্তৃপক্ষলৈ মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইখিনিতে মই এষাৰ কথা উল্লেখ কৰিব লাগিব যে মই যি সংগীত জগতখনত অকণমান হ'লেও আগবাঢ়ি যোৱাত সক্ষম হৈছোঁ এইখিনিত মোৰ পিতৃ মাতৃৰ অৰিহণা বহুত। তেওঁলোকৰ প্ৰেৰণাৰ বাবে আজি মই এই বঁটাটি লাভ কৰিবলৈ সক্ষম হৈছোঁ।